हेलो नमस्कार टेक नॉलेज फॉर ब्लाइंड मैं प्रताप राजबंशी लैसो आज एटा ट्यूटोरियल तो फ्रेंड्स आज मैं आपलोक कब लैसो स्मार्ट वॉइस रिडियोसर ऊपर ताक केनेके इनस्टल करिब लागे बा केनेके कन्फिगर करिब लागे तो माने बहुते प्रॉब्लम पाए स्मार्ट वॉइस रिडियोसर केनेके कन्फिगर करिब लागे तो एटु एटा जिप फाइल হয় तार कारणे आमी डाइरेक्टली याक इनस्टल करिब नरो বা সকলে এক্সট্ৰাক্ট কৰিব নাজানে বা সকলো ফোনত ইটো ফিচাৰ্স নাই তো তাৰ কাৰণে অলপ প্ৰবলেম হয় যেসকলে ইটো ফিচাৰ্স নাই যেসকলে নৰে এক্সট্ৰাক্ট কৰিব তো তেওঁলোকে ল্যাপটপ বা ডেস্কটপৰ সহায় ল'ব তাৰ পিছত পাৰিব তাতে এক্সট্ৰাক্ট কৰি পেলাই তাত দুটা ফাইল পাব এটা হ'ল ভোকালাইজাৰ এক্স বুলি এটা যোনটো এপিকে ফাইলটো ঠিক আছে तो हे एपीके फाइल और भोकालाइजार फाइल तो दुटाई कपि কৰি ল'ব আপোনালোকৰ ইন্টাৰনেট ষ্টৰেজৰ ভিতৰত ঠিক আছে তাৰ পিছত ইনষ্টল কৰিব পাৰিব তো মই আজি ইয়াত দেখুৱাম মই কেনেকৈ এক্সট্ৰাক্ট কৰিব লাগে তো মই ফাইল মেনেজাৰ ভিতৰত আহিছো selected search তো ইয়াত মই ক্লিক কৰিছো ইয়াত মই ডাউনলোডৰ ভিতৰত যাম sorry. আচলতে মই এক্সট্ৰাক্ট কৰি ৰাখিছোঁ ফ্ৰেণ্ডছ খালি আপোনালোক দেখুৱাবৰ কাৰণে মই আকৌ এক্সট্ৰা কৰি দেখুৱাই দিম ঠিক আছে Smart voice accompanying photo tip. Smart voice 2. Smart voice tts.smartvoice.apk. 4. Smart voice 2.8.0.zip. Okay, to zip file. Here. Extract files to. Extra file to. Checked. Extract here. Extra here. মই এতিয়া extra file to click কৰিম okay ইয়াত ক্লিক কৰিছো কৰাৰ পিছত ইয়াত ইন্টাৰনেট ষ্টৰেজ বা এছডি ষ্টৰেজ আহি গৈছে য'ত কৰিব পাৰে কোনো প্ৰবলেম নাই মই ইন্টাৰনেট ষ্টৰেজত সিলেক্ট কৰিছো এতিয়া মই Not checked. Checkbox. More button. And extract button. Extract কৰি দিও okay ইয়াত ক্লিক কৰিব ডাবল ট্যাপ Just a sec. This file already exists. This file already exists. Okay friends আমরা গম পাইছে this file already exists okay তাৰমানে মই এটো আগতে ইনষ্টল কৰি থোৱা আছে মানে সৰি এক্সট্ৰা কৰি থোৱা আছে তো তাৰ কাৰণে এই ধৰণৰ আমাক নোটিফিকেশ্যন আহি গৈছে তো মই আহিছো Smart voice 2.8.0 3 items 7/7/8-11:39 AM ইয়াত তিনটা আইটেম আছে এটো মই blindhelp.net পৰা ডাউনলোড কৰিছো আৰু ইয়াৰ পৰা কপি কৰি ল'ব Vocalizer X 16 items 7/7/18 blindhelp.net smart voice 2.8.0.apk এটো APK ফাইল ওকে Vocalizer X মই সৰি ক্লিক কৰি দিয়া গৈছে মই এতিয়া ইয়াৰ পৰা ভোকালাইজাৰ এক্স ফাইলটো মই কপি কৰিম ওকে মই সিলেক্ট কৰিছো এতিয়া মই ইয়াৰ পৰা কাট কৰি দিম কাট কৰি পেলাই SD card internal storage download and list download not check internal shared storage select folder কোনো ফোল্ডাৰ ভিতৰত থব নালাগিব ঠিক আছে নহ'লে নামাতিব ই এক ডাইৰেক্টলি ইন্টাৰনেট ষ্টৰেজৰ ওপৰতে দি দিব ডাইৰেক্ট প্ৰেছ কৰিবা ওকে just a sec ওকে মই প্ৰেছ কৰি দিলো অলৰেডি browser 2 items 7/com.akashvani com disk documents download 8 এতিয়া মই এপিকে ফাইলটো ইনষ্টল কৰিব লাগিব আমি এইটো কপি নকৰিলে তাৰমানে এই ভোকালাইজাৰ এক্সটো কপি নকৰিলে আমাৰ স্মাৰ্ট ভয়েস ষ্টেচন নামাতে তাৰ কাৰণে আমি smart voice 2.8.0.zip smart voice tt ওকে আমি এপিকে ফাইলটো ইনষ্টল কৰিম ইনষ্টল সেই ভোকালাইজাৰ এক্সটো কপি নকৰিলে বা কাট নকৰিলে তাতে ইন্টাৰনেট ষ্টৰেজৰ ভিতৰত নামাতিলে এটা তো আমাৰ ইনষ্টল হৈ গ'ল আমি ডান কৰি দিছো এতিয়া আমি গ্লোবাল কনটেক্সট মেনু ওলাম গ্লোবাল কনটেক্সট মেনু ওকে
এতিয়া আমি Text. স্মাৰ্ট ভইচ টিচাৰ General. চিলেক্ট কৰিম List. 12 items. Not checked. Radio button. Smart voice. অ'কে Attention. স্মাৰ্ট ভইচ Okay. অ'কে কৰিছোঁ General. অ'কে ফ্ৰেণ্ডছ আমাৰ অলৰেডি Launch engine স্মাৰ্ট ভইচ settings. টিচাৰ মাতিছে Check. Launch engine set. ছেটিংছত আহিছোঁ তো ছেটিংছত কি কি আছে লেংগুৱেজ আছে হিন্দী মই হিন্দী Settings ৰাখিম for smart voice. ছেটিংছ ফৰ স্মাৰ্ট ভইচ তাৰে যাম Smart. Refresh voices list. ৰিফ্ৰেছ General ভইচেছ লিষ্ট settings. জেনেৰেল ছেটিংছ Voices assignment. ভইচ Voice settings. Automatic language switching setup. অট'মেটিক লেংগুৱেজ এইটো মানে আচলতে এটা মাল্টিপুল এপ ফাইল হয় এইটো অটো টিচাৰ নিচিনা দুটা আপোনালোকে মানে ভইচ ছেটিং কৰিব পাৰে ইংলিছ আৰু হিন্দী বা উৰ্দু যিকোনো যিটো ভইচ আছে ৰাছিয়ান টাছিয়ান চব আছে এইবোৰ ঠিক আৰু কিবা কিবি আছে আৰু বহুত কিবা কিবি আছে তো For voice settings. Voices assignment. ভইচেছ এছাইনমেণ্টত যাম মই ইয়াত কি কৰিব পাৰি চাই লওক Voices. Refresh voices. Select. Arabic. Lila. Arabic. United Arab Emirates. English. Tessa. English. Australia. Australia. English. United Kingdom. United English. Kingdom. India. Bina. English. Bina. Ireland. Beryl. English. Seychelles. English. United States. John. ইউনাইটেড ষ্টেট টম English. South Africa. Tessa. Desad. চাউথ আফ্ৰিকাত ডিচেবল আছে এইবোৰ Hindi. Indian. Lekha. Desad. Russian. Evo kutte Russian. disable ase. Addition. Preferred CJK Idol. Preferred Latinic letters pronunciation voice. অ'কে ফ্ৰেণ্ডছ আপোনালোকে ইয়াত মানে কোনটো ভইচ মানে লেটিনিক ৱৰ্ডবিলাক কোনে পঢ়িব Preferred CJK Idography pronunciation. সেইবোৰ চিলেক্ট কৰিব পাৰে Latinic. Preferred Cyrillic letters pronunciation voice. No preferences. আপোনালোকে চিলেক্ট কৰিব পাৰে ইয়াতে Preferred Latinic letters. লেটিনিক লেটাৰ Preferred কোনে Latinic. প্ৰনাউন্স কৰিব Serena dash English. Bina dash English. Where dash English. Bina dash English. মই এনেই চিলেক্ট কৰি চাইছোঁ আৰু যিকোনো Preferred numbers pronunciation voice, no preferencing. Images pronunciation voice, no preferences. ইমেজেছ Images Alison, English, Ava, English, Samantha, Tom, ছেমান্থাও পাৰিব preferred numbers, preferred Cyrillic letter. নাম্বাৰ কোনে Preferred numbers pronunciation preferred CJK ideography. Preferred Serena, checked, Lina, Moira, Fiona, Alison, Ava, Samantha. Preferred Cyrillic letters pronunciation voice. No Okay. preferences. Preferred numbers pronunciation voice. No preferences. নাম্বাৰ কোনে প্ৰনাউন্স কৰিব সেইটো চিলেক্ট কৰিব পাৰে Preferred Allison. Allison. Ava. English. লেনা Samantha. চামান্থা English. মই চামান্থা United ৰাখিছোঁ এইটো ভইচ ভাল লাগে অলপ Images pronunciation voice. Emojis Samantha. কোনে English. পঢ়িব United States. মই চামান্থা ৰাখিছোঁ অ'কে Preferred তো numbers আপোনালোকে এনেকৈ pronunciation voice. স্মাৰ্ট ভইচ ডিটেইলছটো কনফিগাৰ কৰিব পাৰিব ঠিক আছে তো ইয়াত বেছি ইমান চাব লগা নাই Automatic অলপমান language switching setup. ইফাল সিফাল হ'লে অলপ প্ৰব্লেম হৈ যায় General settings. তো Voices assignment. হিন্দী ৰাখিলে ৰাখিব পাৰে ইংলিছ ৰাখিলে ৰাখিব পাৰে লেংগুৱেজ General ক'বলৈ settings. Refresh voices list. Okay. Out of list. তো Smart voice settings. এইখিনি আছিলে কেনেকুৱা পাইছে ভিডিঅ'টো ক'ব ঠিক আছে তো আকৌ নতুন ভিডিঅ' লৈ আহিম মোৰ ওচৰত আজিলৈ ইমানেই নমস্কাৰ ধন্যবাদ Action view. Recording.